খবৰৰ সৈতে ষ্টুডিঅ'ত মই কৃপাঞ্চল ৰাজবংশী। প্ৰথমটো খবৰ, দৰঙৰ জিলা পৰিবহণ বিষয়া সঞ্জীৱ কৃষ্ণক নিলম্বন কৰাৰ খবৰ। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নিৰ্দেশত নিলম্বন কৰা হৈছে। পৰিবহণ বিভাগৰ আয়ুক্ত আদিল খানক তদন্ত কৰি 15 দিনৰ ভিতৰত ঘটনাৰ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিয়া হৈছে। কৰ্তব্যৰত অৱস্থাত সুৰা সেৱন কৰি চলাইছিল তেখেতে উদ্ভণ্ডালি। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল তেওঁৰ এই ভিডিঅ'। দৰঙৰ জিলা পৰিবহণ বিষয়া তেখেত সঞ্জীৱ কৃষ্ণ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নিৰ্দেশত তৎকালীনভাৱে নিলম্বনৰ নিৰ্দেশ। পৰিবহণ বিভাগৰ আয়ুক্ত আদিল খানক তদন্ত কৰি 15 দিনৰ ভিতৰত ঘটনাৰ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে। কৰ্তব্যৰত অৱস্থাত সুৰা সেৱন কৰি উদ্ভণ্ডালি চলাইছিল আৰু সেই ভিডিঅ' ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত আৰু তাৰ পাছতে তৎপৰ পৰিবহণ মন্ত্ৰী। নিৰূপণ হ'ল পৰীক্ষাৰ মূল্যাংকন পদ্ধতি 40:40:20 পদ্ধতিৰে হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মূল্যাংকন। উচ্চতৰ মাধ্যমিকৰ 3টা শাখাৰ বাবে পৃথকে পৃথকে হ'ব মূল্যাংকনৰ পদ্ধতি। মূল্যাংকন পদ্ধতিত সন্তুষ্ট নোহোৱা শিক্ষাৰ্থীয়ে দিব পাৰিব পৰীক্ষাও। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলৰ বাবে মূল্যায়নৰ ফৰ্মুলা ঘোষণা। সংবাদমেল পাতি শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিলে মূল্যায়নৰ ফৰ্মুলা। শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰা ফৰ্মুলা অনুসৰি হাইস্কুল আৰু হাই মাদ্ৰাছাৰ মূল্যায়নৰ বাবে লোৱা হৈছে 40:40:20 পদ্ধতি। 40% নম্বৰ বছৰীয়া পৰীক্ষাৰ পৰা পাব, 40% দশম শ্ৰেণীৰ টেষ্ট পৰীক্ষাৰ পৰা পাব আৰু 20% নম্বৰ বিদ্যালয়ে দিব লাগিব। দশম শ্ৰেণীৰ তথ্য নথকা বিদ্যালয়ৰ নৱম শ্ৰেণীৰ পৰা পাব 70% নম্বৰ। 30% নম্বৰ দিব বিদ্যালয় কৰ্তৃপক্ষৰ। বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ সিদ্ধান্ত ল'ব বিদ্যালয়সমূহে। আমি ৰেকৰ্ড বেছড ইভালুৱেশ্যন এটাই কৰিব বিচাৰিছোঁ আৰু ৰেকৰ্ড আমাৰ যি এভেইলেবল আছে আমাৰ মেট্ৰিকৰ ক্ষেত্ৰত ক্লাছ নাইনৰ ৰেকৰ্ড প্ৰায় 100% আমাৰ এভেইলেবল আছে। প্ৰত্যেকটো ছাবজেক্টতে এজন ছাত্ৰই ক্লাছ নাইনত যিখিনি নম্বৰ পাইছিলে তাৰ 40% আহিলে। ক্লাছ টেনত প্ৰত্যেক ছাবজেক্টৰ যিখিনি নম্বৰ পাইছিলে তাৰ 40% আহিলে। বাকী 20% আমি স্কুলবিলাকক কৈছোঁ যে তেওঁলোকৰ এটেণ্ডেঞ্চ আৰু অন্যান্য এছাইনমেণ্ট এই ইত্যাদি কিছুমান পেৰামিটাৰ্ছ দিয়া হৈছে, সেইবিলাকৰ ওপৰত ভিত্তি কৰি মূল্যায়ন কৰিব পাৰোঁ। আৰু ছেকেণ্ড ফৰ্মুলাটো হৈছে কি, যিবোৰ স্কুলত টেনৰ ডাটা সম্পূৰ্ণৰূপে নাছিলে তেতিয়া নাইনৰ যিখিনি নম্বৰ পাইছিলে প্ৰত্যেকটো ছাবজেক্টতে তাৰে 70% আহিব আৰু বাকী 30% আমি স্কুলৰ টিচাৰক কৈছোঁ। যিবোৰ ল'ৰা ছোৱালী হেৰি আছিলে, ফিজিকেলি চেলেঞ্জড আছিলে, তেওঁলোকৰ ক্ষেত্ৰত এটা ফ্লেক্সিবল এটা হেৰি লোৱা হৈছে আৰু তেওঁলোকৰ নম্বৰবিলাক স্কুলকে দিয়া হৈছে কৰিবৰ কাৰণে। আনহাতে HS চূড়ান্ত পৰীক্ষাৰ 3টা শাখাৰ বাবে প্ৰেক্টিকেল পৰীক্ষা থকা আৰু নথকা বিষয়ক লৈ পৃথক পৃথককৈ মূল্যাংকন পদ্ধতি নিৰ্ণয় কৰা হৈছে। সেই অনুসৰি বিজ্ঞান আৰু কলা শাখাৰ প্ৰেক্টিকেল পৰীক্ষা থকাসকলৰ বাবে HSLC বা সমান্তৰাল অন্য পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰা 3 বিষয়ৰ পৰা 50 নম্বৰ লোৱা হ'ব। 30 নম্বৰ লোৱা হ'ব শিক্ষানুষ্ঠানটোৱে পতা প্ৰেক্টিকেল পৰীক্ষাৰ পৰা। 10 নম্বৰ লোৱা হ'ব শ্ৰেণী পৰীক্ষা, ইউনিট টেষ্ট, বছৰেকীয়া পৰীক্ষা, এছাইনমেণ্ট, প্ৰজেক্ট ৱৰ্ক আদিৰ পৰা। আনহাতে 10 নম্বৰ আহিব 90% পোৱা নম্বৰৰ পৰা। প্ৰেক্টিকেল পৰীক্ষা নথকা কলা আৰু বাণিজ্য শাখাৰ বাবে HSLC বা সমান্তৰালভাৱে অন্য পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰা 3 বিষয়ৰ পৰা 50 নম্বৰ লোৱা হ'ব। 40 নম্বৰ লোৱা হ'ব শ্ৰেণী পৰীক্ষা, ইউনিট টেষ্ট, বছৰেকীয়া পৰীক্ষা, এছাইনমেণ্ট, প্ৰজেক্ট ৱৰ্ক আদিৰ পৰা। আনহাতে 10 নম্বৰ আহিব 90% পোৱা নম্বৰৰ পৰা। আনহাতে ভকেশ্যনেল শাখাৰ বাবে HSLC বা সমান্তৰাল অন্য পৰীক্ষাত সৰ্বোচ্চ নম্বৰ লাভ কৰা 3 বিষয়ৰ পৰা 50 নম্বৰ লোৱা হ'ব। 40% শিক্ষানুষ্ঠানটোৱে পতা প্ৰেক্টিকেল পৰীক্ষাৰ পৰা লোৱা হ'ব। আনহাতে 10 নম্বৰ আহিব 90% পোৱা নম্বৰৰ পৰা। বেটাৰমেণ্ট বা দ্বিতীয়বাৰৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হোৱাসকলৰ বাবেও এই মূল্যাংকন পদ্ধতিত আছে পৃথক পৃথক ব্যৱস্থা। কোনো ছাত্ৰ ছাত্ৰী এই ইভালুৱেশ্যন প্ৰক্ৰিয়াত যদি সন্তুষ্ট নহয় তেওঁলোকে পৰীক্ষা দিব পাৰিব আৰু সেই পৰীক্ষা আমাৰ সেৱা আৰু কাউন্সিলে পৰীক্ষা অনুষ্ঠিত কৰিব। আমি কৈছোঁ 15 ছেপ্টেম্বৰৰ ভিতৰত আমি পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে চেষ্টা কৰিম। যদি 15 ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে এটা সুস্থিৰ পৰিস্থিতি নহয় তেনেহ'লে তাৰ পাছত পৰীক্ষা অনুষ্ঠিত হ'ব, দৰকাৰ হ'লে 2022 চনত হ'লেও পৰীক্ষা অনুষ্ঠিত হ'ব। এই পৰীক্ষাত যিটো নম্বৰ পালে সেইটো অসম চৰকাৰে এডুকেশ্যন ডিপাৰ্টমেণ্টে টেট পৰীক্ষাৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ অন্য পৰীক্ষা য'ত নম্বৰটোৰ ওপৰত বেছ কৰিয়েই চাকৰিটো হ'ব তাৰ কাৰণে এই পৰীক্ষাৰ ফলাফলটো প্ৰযোজ্য নহ'ব।
আমিতো স্পেশাল পরীক্ষা আমি পাতিমেই, সেই পরিস্থিতিত দুটা পরিস্থিতিত সেই পরীক্ষাত ছাত্রছাত্রীসকলে বহিব পাৰিব। এটা হল ইম্প্রুভমেন্ট বা বেটারমেন্টর কারণে যে এই মার্কিংত মই সন্তুষ্ট নহলো, গতিকে মোক বেটারমেন্টর কারণে এটা স্কোপ দিব লাগে, বেটারমেন্টর স্কোপটো পাব। দুই নম্বর, টেট শিক্ষককে ধরি অসম সরকারের অন্যান্য চাকরি, অসম সরকারের অন্যান্য চাকরি যি চাকরিত মেট্রিক আর হায়ার সেকেন্ডারির নম্বরটো গণনা হয়, সেই পরীক্ষার কারণে, সেই সমূহ পরীক্ষার্থীর কারণে আমার স্পেশাল টেট পরীক্ষা হব, পরীক্ষাত বহিব লাগবে। সংবাদমেলত শিক্ষামন্ত্রী ডক্টর মনোজ পেগুর লগতে মূল্যায়ন কমিটি দুখনের অধ্যক্ষ ডক্টর দীপক কুমার শর্মা আর ডক্টর অলক বুড়াগোহাই, সেবার অধ্যক্ষ রমেশ চন্দ্র জৈনও উপস্থিত আছে।